হেল্ল' গাইছ, আজি ডাইৰেক্ট মানে একদম ঢলাখটীয়া ব্ৰিজৰ পৰাই ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ। মানে পিকনিক খাওঁ আৰু সৰু সুৰা এই লগৰ কেইটামান লৈ লৈছোঁ আৰু ফেমিলি লৈ লৈছোঁ। পিকনিক মানে আমি ৰয়িং যাম, তাৰপিছত ডাম্বুক যাম বুলি ভাবিছোঁ। আৰু সকলোকে নতুন বছৰৰ শুভেচ্ছা থাকিল। এয়া চাওক আমাৰ লগত কোন কোন আহিছে। আমাৰ মই আছোঁ, বাইদেউ আছে, এয়া ভকতনী, ভকতনী ভনীয়েক, অঁ ভাগিনীয়েক বোলে, তাৰপিছত এয়া আমাৰ নগা, আমি মানে 6টা বজাতে ওলোৱা কথা আছিলে, কিন্তু মানে অলপ দেৰি হৈ গ'ল, সেইটো কাৰণে এতিয়া 10টা বাজিলে আৰু। 8টামান বজাত ওলালো, তাৰপিছত এতিয়া যাওঁ ৰয়িঙৰ ফালে আৰু দেখুৱাম আৰু আপোনালোকক। এখন গাইজ ৰয়িং গেটখন হয়, গেটখন আমি পাৰ হ'লোঁ আৰু 2-3 কিলোমিটাৰৰ পিছত মানে ৰয়িং টাউনখন পাম আৰু। হেল্ল' চলাই চলাই আহিলোঁ গাইজ, তাৰপিছত এতিয়া আহি পালোঁ ৰয়িং। আৰু এয়া চাওক ৰয়িঙত মানুহে পুৰা পিকনিক খাই আছে। এয়া আমাৰো মানে বনাই আনিছিলোঁ, এয়া যা যোগাৰ কৰি আছে আৰু, ৰুটি আৰু মাংস। তাৰপিছত এইফালে এইটো এটা লগৰ, এইটো এটা লগৰ, এইফালে পুৰা চেলফি মৰাত মানে ব্যস্ত হয়। তো খানাটো খাই লওক গাইজ, কি কি খাম আপোনালোকক দেখুৱাম বাৰু। কেনেকুৱা লাগিছে খানাটো? ভাল, মজা ন? আপুনি খাওক আকৌ, এয়া কণী লৈ আহিছে দিয়ক। এটা মায়ে কণী আনিছে বুলি ন, 3টা দি দিলে যে। লুকাই লুকাই যে লুকাই লুকাই খাই যায়। তুমি কি কৰি আছা? পাথৰখিনি কি কৰিবা? সজাবা পাথৰ? গাইজ আমি খোৱা বোৱা কৰা হৈ গ'ল, তাৰপিছত লগালগ মানে আমি ঘূৰি দিলোঁ। আমি মানে এতিয়া ডাম্বুকৰ ফালে যাম, তাৰপিছত আৰু বহুত জেগা যাম আৰু, তেনেহ'লে দেখুৱাই আছোঁ আপোনালোকক। আমি এতিয়া ডাম্বুক পাৰ হৈ আহিলোঁ, তাৰপিছত এতিয়া ডাইৰেক্ট পাচিঘাটৰ ফালে যাম। মানে ইমান ধুনীয়া ধুনীয়া ভিউ পইণ্ট আছে, মানে এয়া চাওক না, একদম ধুনীয়া। আৰু ইটো পাৰে মানে পুৰা নৈ আছে আৰু মানুহে পুৰা পিকনিক খাই আছে, আপোনালোকক দেখুৱাম। আৰু এয়া আমাৰ লগত অহা পাৰ্টি, মানে আমাৰ বাইদেউ পুৰা চেলফি মাৰিছে, দেখিছে, হিৰোইনৰ নিচিনা পুৰা। অ' ৱাই, বৰ ধুনীয়া জেগা এটুকুৰা দেখিলে বোলে মাতিছে চবকে পুৰা। ইহঁতেও একদম পুৰা ভিডিঅ' কৰাত, কেমেৰা মৰাত একদম উস্তাদ। গাইজ এতিয়া আমি আহি পালোঁ ৰঙাঘাট ব্ৰিজ, এইখন চাওক ৰঙাঘাট ব্ৰিজ। আৰু ফটো চটো মানে খুব মাৰিলোঁ, এইফালে চিলুকত মাৰিলোঁ, তাৰপিছত এইফালে আপোনাৰ ডাম্বুকত মাৰিলোঁ, তাৰপিছত আৰু নামাৰোঁ আৰু, মানে একদম আমনি লাগি গ'ল। বাকী কোনো এতিয়া গাড়ী পৰা ওলাই অহা নাই আৰু কাণখন মানে একদম বন্ধ হৈ গৈছে, পুৰা টিং টিং কৰি আছে। তাৰপিছত ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ আৰু, যি পাৰিলোঁ মানে অলপ অলপ ভিডিঅ' কৰি মেলি টুকুৰা টুকুৰিকৈ কৰিলোঁ, বাকী দেখুৱাম আপোনালোকক। অঁ তেনেহ'লে গাইজ বাই বাই আৰু। Oh, my God.